বৰ্তমান ৰিটায়াৰিং ৰুমত আহিলোঁ আৰু এনেকৈ বেডবিলাক পাৰি থোৱা আছে, ওপৰতো আছে তলতো আছে। আচলতে আমাৰ ট্ৰেইনখনে বহুত ডিলে মাৰিছে, যাৰ কাৰণে আমাৰ ইমান অসুবিধাৰ সৃষ্টি হ'ল আৰু ৰিটায়াৰিং ৰুম নাপালেতো বহুত অসুবিধা হ'ল কাৰণ লগত প্ৰিয়াংশু আছিলে, সেইবাবে ৰুমটো লোৱা হ'ল। কিন্তু দেউতাকৰ ৰুমটো লোৱা নহ'ল কাৰণ জেন্টছ ইয়াতে এলাউ নাছিলে। আচলতে এইটো সুবিধা খুব ভাল হৈছে কাৰণ আমি ষ্টেচনৰ পৰা যদি হোটেল বুক কৰিব লগা হয় বহুখিনি দূৰলৈ যাব লাগে, আৰু যদি ষ্টেচনতে ৰুম পাওঁ তেতিয়াহ'লেতো কথা নাই, আৰু ৰিটায়াৰিং ৰুমৰ কাৰণে আমাৰ সুবিধাও হয়। এতিয়া আমি বাহিৰলৈ আহিছোঁ, চাহ খাব যাওঁ। পুনে ষ্টেচনৰ মানে বাহিৰৰ অংশটো এইটো। এতিয়া গধূলিয়ে হ'ল, 7:30 বাজিছে। আমাৰ ট্ৰেইনটো লেটে হ'ল, তাৰ কাৰণে আৰু বাহিৰলৈ খাবলৈ আহিলোঁ। চাহ খালোঁ, চাহ খাই গৈ আছোঁ। ভিতৰলৈকে সোমাই গ'লোঁ আৰু যিবিলাকৰ ট্ৰেইন ডিলে হৈছে তেওঁলোকে যিবিলাকে ৰুম লোৱা নাই তো এনেদৰে শুই আছে। এয়া প্ৰিয়াংশী দেউতাকৰ কান্ধত উঠি পেলাই খুব আৰামত গৈ আছে, তাৰ একো কষ্টই নাই। যিমান কষ্ট আছে দেউতাকৰ হৈছে তাক লওঁতে লগতে মোৰো হৈছে। মাজে মাজে আৰু মোক চাই গৈছে যেনিবা ইয়াতে হৰালেতো আৰু মই একো চিনিয়ে নাপাম হয়নে। তো তেনেদৰে মই ভিডিঅ' কৰি গৈছোঁ, তেখেতসকলে আগত গৈছে, মোক চাইও গৈছে গৈ আছোঁ নে নাই। এয়া গৈ আছোঁ আমি ৰিটায়াৰিং ৰুমলৈ। সি ইয়াতে দৌৰিব পাই খুব ভাল পাইছে কাৰণ ট্ৰেইনত সফৰ কৰিছে ন, এনেদৰে মুকলি মনেৰে সি দৌৰিব পৰা নাই, এঠাইতে থাকিব লগা হৈছে। সেইকাৰণে ইয়াতে খোলা পাই পূৰা দৌৰি আছে আৰু লগতে দেউতাককো দৌৰাই আছে একেবাৰে। ধৰিবই নোৱাৰি, তাই ইমান জোৰে দৌৰে। এয়া আমি থকা ৰুম আহি পাই গ'লোঁ, পৰি গ'ল বদমাছ, আহি পাই গ'লোঁ। বেড আমাৰ আহিছানে? মই গৈছোঁ ৰ'বা, গৈছোঁ আনিব গৈছোঁ ৰ'বা। এতিয়া আৰু তাৰ বদমাচি আৰম্ভ হৈ গ'ল। সেই ৰুমত নাথাকে, দেউতাকক লাগে। এইফালে দেউতাকে ৰুমত থাকিব নোৱাৰে, তাৰ কাৰণে বাহিৰত আছিলে তাক ৰখি, আৰু সি দেউতাকক লাগে কৰি কান্দি ওলাই আহি পেলাই এনেদৰে বটলেদি ফুটবল চুটিয়া দি খেলি আছে, লগতে পৰি গ'ল, দুখ পাইছে চাগে, অলপ কান্দাৰ দৰেও কৰিছে। এতিয়া আমি ট্ৰেইনত গৈ আছোঁ। এইখন আজাদিন এক্সপ্ৰেছ হয়, কিন্তু ট্ৰেইনখন বহুত শ্ল' গৈছে, আৰু হয়তো আমাৰ ছেকেণ্ড যিখন ট্ৰেইন আছে কলকাতাৰ পৰা সেইখন চাগে মিছেই হ'ব। এই ট্ৰেইনখনৰ কাৰণে বহুত শ্ল' গৈছে। কলকাতা ষ্টেচনটোকে হাওৰা ষ্টেচন বুলি কয়, হাওৰা বুলিয়ে বহুতে জানে। আৰু মই এনেদৰে অলপকৈ ভিডিঅ' এইখিনিহে কৰিছোঁ, যিখিনি ট্ৰেইনৰ পৰা নামি মেইন প্লেটফৰ্ম কেইটা আছিলে সেইখিনি মই ভালদৰে কৰা নহ'ল, আৰু এইখিনিয়ে কৰিলোঁ।
ট্ৰেইন এটা কৰি আহিলে মিষ্টাৰে আৰু আমাৰ এতিয়াতো ট্ৰেইন নাই যেতিকে ট্ৰেইনত টিকট বুক কৰিব লাগে এসপ্তাহমান আগৰ পৰাই ট্ৰেইন বুক কৰিব লাগে কিন্তু আমাৰ অৱস্থা বহুতেই বেয়া হৈ গ'ল কাৰণ আমাৰ ছেকেণ্ড ট্ৰেইনখন লেট হোৱাৰ কাৰণে আমাৰ বহুত প্ৰব্লেম হৈ গ'ল এতিয়া প্ৰিয়াংশু আছে লগত আৰু দিনটো একো নোখোৱাৰ দৰে হ'ল আহি পাই খাম ভালদৰে মস্তি কৰি খাম বুলি ভাবিলে কলকাতাত কিন্তু সেইবিলাক একো নহ'ল গতিকে এতিয়া আমি ইয়াতে ফল মূল কিছু কিনি খাই ল'লোঁ খাই পেলাই আমি এতিয়া গৈ আছোঁ sealdah ৰেলৱে ষ্টেচন মানে তাত যেতিয়া গৈ পেলাই গম পালোঁ যে sealdah ৰেলৱে ষ্টেচনত অহাকালি ৰাতিপুৱা 5:35 নে 6 বজাত মানে ট্ৰেইন এখন আছে আৰু তো সেই ট্ৰেইনখনত আমি যাব লাগিব সেই ট্ৰেইনখন যদি মিছ হয় আমাৰ আৰু অসুবিধাৰ সৃষ্টি হৈ যাব সেইকাৰণে আমি sealdah ৰেলৱে ষ্টেচনলৈ গ'লোঁ আৰু গৈ তাত আমি হোটেল বুক কৰি হোটেলতে থাকিম বুলি ভাবিলোঁ আৰু এতিয়া গৈ আছোঁ আমি এইটো কলকাতা চিটি হয় কলকাতা চিটিৰ পৰা গৈ আছোঁ আচলতে আজাদ হিন্দ এক্সপ্ৰেছখনত যিমানবিলাক মানুহ আহিছে চবৰে তেনেকুৱা অসুবিধাই হৈছে আমাৰ গুৱাহাটীৰ ফালৰ মানুহ বহুত কেইজনেই আছিলে তো তেওঁলোকৰো চিটুৱেশ্যন ছেম আমাৰ দৰে হৈছে কাৰণ মানে কি হয় দুখন ট্ৰেইন থাকিলে বহুত অসুবিধা হয় সেইকাৰণে মানে ট্ৰেইনৰ লিমিটটো যদি স্পীডটো টাইম টু টাইম থাকে তেতিয়াহ'লে ভাল সুবিধা হয় সকলোৰে কাৰণ ট্ৰেইন মিছ হ'লে বহুত অসুবিধা ঘৰলৈকে যোৱা বহুত প্ৰব্লেম হৈ যায় আৰু যেতিকে দুখন ট্ৰেইন থাকে ন এইখন ট্ৰেইনত আমাৰ আজাদ হিন্দ এক্সপ্ৰেছত আমি মৰ্ণিং 3:55 আছিলে আৰু আমি আহি পালোঁ 1:45 চাওকচোন কিমান দেৰি লগাইছে আমাৰ আৰু আমাৰ ছেকেণ্ড ট্ৰেইনটো অভিয়াছলি লেট হৈ যাব ন এঘণ্টাৰ কথা হ'লে বেলেগ কথা ইমান টাইম 12.5 ঘণ্টা লাগি গৈছে আৰু ৰাতিও আমাৰ 11:55 ট্ৰেইন দেখাইছিলে কিন্তু ৰাতি আহিছে 12:30 বজাত ইমানেই ডিলে কৰিছে মানে ইমান ডিলে হোৱাৰ ফলতে আমি কলকাতা ষ্টেচন পাওঁতেও বহুত লেট হৈ গ'ল যাৰ কাৰণে আমাৰ ছেকেণ্ড ট্ৰেইনখন কেতিয়াবাতে মিছ হৈ গ'ল আৰু মিছ হোৱাৰ কাৰণে কিছু মানে প্ৰচেছ কৰিছিলে তেখেতে সেইটো বাৰু মই পিছত এটা নেক্সট ভিডিঅ'ত আপোনালোকক আপলোড কৰি দিম কি কৰিছিলে আৰু পইচাটো ৰিটাৰ্ণ হৈছিলে নে নাই সেইবিলাক আপোনালোকক জনাই দিম নেক্সট ভিডিঅ'ত ঠিক আছে বাৰু চাই যাওকচোন কলকাতা চহৰখনে অকণমান দেখাই দিছোঁ আপোনালোকক আৰু ইয়াতে ইমান ট্ৰেফিক জাম বাপৰে আমাৰ গুৱাহাটীত ইমান ট্ৰেফিক জাম নহয়ে চাগে আজিকালি আমাৰ গুৱাহাটীততো ট্ৰেফিক জামত বা হেলমেট পিন্ধিলেতো ফাইন ভৰিব লাগে কিন্তু ইয়াতে এইবিলাক একো ৰুলছ নাই যে যোনফালে মানে সুবিধা পায় সোনফালে গাড়ী সোমোৱাই দিয়ে আৰু পুলিচৰটো ভালকৈ দেখা দেখিও নাই বেয়া নাপাব দেই এইখিনি কথা কোৱাৰ কাৰণে কাৰণ মই যিখিনি দেখিছোঁ মই সেইখিনি কৈছোঁ আৰু ৰাতি হৈছে যেতিয়া পুলিচ অন ডিউটি নাথাকিব পাৰে আৰু কিন্তু মানে কি ট্ৰেফিক জামটো বহুত আছে কলকাতাত আৰু ইয়াতে মানে কি হয় ৰাস্তাবিলাকত কিছু মেইনটেইন কৰিব লাগে মানে কি যিটো আমাৰ গুৱাহাটীৰ ফালে যিটো মানে চিজিল থাকে কিছুমান লাইনৰ গাড়ী কিন্তু ইয়াতে তেনেকুৱা নাই যোৱা গাড়ী অহা গাড়ী সমানেই লগ কৰি দিছে যাৰ ফলত মানে বহুত জামৰ মানে সৃষ্টি হৈ গৈছে আৰু এইবিলাক ইমান ডাঙৰ কলকাতা চিটিৰ কথাটো সকলোৱে জানেই আৰু ইমান ডাঙৰ মানে চহৰ লগতে ইমান ডাঙৰ ডাঙৰ মাৰ্কেটবিলাকো আছে কিন্তু আমি ৰাতি হ'ল কাৰণে আমি সেইবিলাক চাব নোৱাৰিলোঁ লগত প্ৰিয়াংশু আছে প্ৰিয়াংশুৰ অৱস্থা বহুতেই বেয়া হৈ আছে নাজানো সি কি কৰে গাড়ীত হয়তো বমিও কৰি দিব পাৰে তাৰ ভৰসা বহুত কম হৈছে আৰু সি যিহেতুকে মহাৰাষ্ট্ৰত পুনেত আছিলে তাত সি ইমান ভাত তাত খোৱা লোৱা ইমান কৰাও নাছিলে আৰু আহোঁতেও সি ভাত নাখালে মেগী খাই পেলাই আহিছে চাওঁ তাৰ চিটুৱেশ্যন কি হয় এতিয়া আমি sealdah গৈ আছোঁ ইয়াতে আপোনালোকক জনাওঁ কলকাতা যিটো ৰেলৱে ষ্টেচন হয় ন এইটো ইমান ডাঙৰ নহয় বহুত ডাঙৰ হয় কলকাতা ৰেলৱে ষ্টেচনটো মই বিশেষ অসুবিধাৰ কাৰণে মই ভিডিঅ'টো কৰিব নোৱাৰিলোঁ তাত ষ্টেচনটো ভালদৰে ভিডিঅ' কৰা নহ'ল কিন্তু বহুত ডাঙৰ হয় আৰু প্লেটফৰ্মো তাত বহুত কেইটাই আছে নাম্বাৰ 1 ৰেলৱে ষ্টেচনটোৱে হৈছে কলকাতা ৰেলৱে ষ্টেচন sealdah ৰেলৱে ষ্টেচন পাইছোঁ আহি পালোঁ ষ্টেচন কিন্তু ইয়াতে sealdahখনো বহুত ডাঙৰেই হয় howrah যিটো কলকাতা ষ্টেচন হয় এইটোতকৈ অকণমান সৰু কিন্তু এইটো ছেকেণ্ড হয় howrah ষ্টেচনটো ফাৰ্ষ্ট আৰু sealdahটো ছেকেণ্ড ষ্টেচন হয় ইমান ডাঙৰ ইয়াতে আমি ৰিটায়াৰিং ৰুমলৈ গ'লোঁ কিন্তু ইয়াতে ছিট খালী নাই যাৰ কাৰণে আমি হোটেলত ল'ব লগা হ'ল আৰু হোটেল লৈছোঁ কিন্তু হোটেলৰ ভিডিঅ' এইবিলাক একো বনোৱা নহ'ল কাৰণ বহুত দিনটো বহুত ঘূৰিলোঁ বহুত ফুৰিলোঁ ভাগৰ লাগি গৈছে ভাগৰৰ তাপত মানে মোবাইলৰ বেটৰীও ল' হৈ গৈছে যাৰ কাৰণে sealdah ৰেলৱে ষ্টেচনৰ পৰা আমি ৰুমৰ যিটো হোটেল বুক কৰিছিলোঁ তালৈকে অহা ভিডিঅ' দিয়া নহ'ল আৰু ৰুমতো আমি এইবিলাক আৰু ভিডিঅ' নকৰিলোঁ কাৰণ আমি কিবা এটা খাই বৈ জল্দি শুই যাব লাগে সেইটোৱে ভাবিলোঁ সেইকাৰণে এইবিলাক ভিডিঅ' নকৰিলোঁ আৰু তাত কলকাতাৰ যিটো খানা খালোঁ সেইখিনি কিন্তু বহুত টেষ্টি আছিলে চিকেন লৈছিলোঁ ভাতৰ লগত বহুত ভাল লাগিছে খাই পেলাই আৰু খাবলৈ মন যায় কেতিয়াবা নিশ্চয় যাম গ'লে খাব পাৰিম
তাৰপিছত ভাত তাত খাই বৈ আহি আমি শুই গ'লোঁ, কাৰণ আমাৰ ৰাতিপুৱা মৰ্ণিং 6টা বজাতে আমাৰ ট্ৰেইন আছিলে। আৰু ইয়াৰ লগতে কওঁ, আমি যিখন হোটেলত ফাৰ্ষ্ট টাইম গৈছিলোঁ সেইখন হোটেলৰ অৱস্থা বহুত বেয়া আছিলে, যাৰ কাৰণে সেই হোটেলখনত নাথাকি আমি আকৌ ছেকেণ্ড এখন হোটেললৈ আহিলোঁ। আৰু সেই ছেকেণ্ড হোটেলখনত থাকিলোঁ ঠিকেই, কিন্তু তাত বহুত ফৰ্মেলিটিছ আছিলে। আৰু মানে কি হয়, মোৰ বিয়াৰ পিছত ভোটাৰ ID কাৰ্ড বনোৱা হোৱা নাছিলে, টাইটেল চেঞ্জ হৈছিল গতিকে তো ভোটাৰ ID অহা নাই, আৰু ভোটাৰ ID বিচাৰিছিলে, আধাৰ কাৰ্ড বিচাৰিছিলে, টাইটেল মিষ্টাৰ মোৰ বেলেগ বেলেগ পাইছিলে, যাৰ কাৰণে কিছুমান প্ৰশ্নৰ সন্মুখীন হৈছিলোঁ বাৰু। সিহঁতে অলপ ভয় কৰিছিলে, গতিকে আজিকালি দিন যুগ বেয়া হয়, গতিকে তেনেকৈ থাকিব দিব অসুবিধা পাইছিলে। পিছত মানে কিছু মেনেজ কৰিলোঁ আৰু সিহঁতক যে আমি দুইজনে হাজবেণ্ড ৱাইফে হয়, বেলেগ নহয়, আৰু বাচ্ছা আমাৰে হয়। তো তেনেকৈ কনভিন্স কৰাৰ পাছতহে আমাক থাকিবলৈ দিলে। বাপৰে, ট্ৰেইনত যোৱা জাৰ্ণি একেবাৰে মনত থাকিলে। ফাৰ্ষ্ট টাইম ট্ৰেইনত গৈছিলোঁ, আৰু ফাৰ্ষ্ট জাৰ্ণিটোৱে তেনেকুৱা হৈছে। বাৰু যিয়ে নহয়, আজিলৈ ভিডিঅ'টো সামৰিছোঁ। লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব।